মঞ্চতেই গীটাৰ দলিয়াই দিলে অসমৰ হাৰ ধোপ জুবিন গাৰ্গে কাৰ গাৰলৈ গীটাৰ দলিয়াই দিলে জুবিন গাৰ্গে এই সকলোবোৰ আপোনালোকক জনাম গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ হঠাৎ খং উঠিল জুবিন গাৰ্গৰ সন্মুখত হাজাৰ হাজাৰ অনুৰাগী তাৰ মাজতে গীটাৰ দলিয়াই দিলে জুবিন গাৰ্গে অনুষ্ঠানৰ মাজতে লাগিল হোৱা দোৱা মৰমৰ কণ্ঠশিল্পীগৰাকীৰ এনেবোৰ কাণ্ডই সকলোকে আচৰিত কৰি দিয়ে অসমীয়া ল'ৰাবোৰে বৰ চিঞৰ বাখৰ কৰে দেই কিন্তু নিচুৰিলৈ উপায় নাই চিঞৰিব লাগিব যিয়ে চিঞৰিব নাজানে তেওঁলোকক ইংলিছত কয় দে আৰ ভেজিটেবল চবজি আৰু আমি চবজি নহয় উই আৰ টাইগাৰছ আমি নিজেই খেতি কৰিম নিজেই খাম ফ্ৰী চাউল আমাক নালাগে ফ্ৰী বস্তু আমাক নালাগে বেছিভাগ পলিটিচিয়ানেই মোক চিনি নাপায় মই অলপ বাওঁপন্থীৰ মানুহ এইবোৰ মন্তব্য আগবঢ়াই পচণ্ড সংগত মঞ্চতে গীতাৰ দলিয়াই দিলে অসমৰ সাৰ্থক জুবিন গাৰ্গে